বাইদেউ কাপোৰ আনিছো চাব নেকি? আৰু ইমান ৰাতিপুৱা কাপোৰ বিকিব আহিছে নে? এ ৰাতিপুৱা গধূলি কি আছে আৰু বেপাৰ বেপাৰ কাপোৰ ঢেৰ আছে। অ বাইদেউ বৰ ধুনীয়া ধুনীয়া মেখেলা চাদৰ আনিছো, এবাৰ চাই লওক। নালাগে, মই ইমান মেখেলা চাদৰ পিন্ধাই নহয়, মই চুইদাৰহে পিন্ধো। অ বাইদেউ আপোনালোকৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে নেকি বাৰু? নাই নহয়, কেলে? এ মানে আমি সৰু ল'ৰা ছোৱালী পালে প্ৰশ্ন সোধো, যদি তেতিয়া আমাৰ উত্তৰটো দিব পাৰে আমি তেতিয়া তেহেঁতক পুৰস্কাৰ এটা দি থৈ যাওঁ। মানে ধুনীয়াম কাইদেউ যে বৰ দিগদাৰ লগাই থাকে দেই। এ কৈ আছো ন আপোনাক, অলপ পাছত গৈ আছো বুলি অকণমান হুবলৈ দিয়কচোন, হুবলৈ দিয়ক, কেলে দিগদাৰ লগাই আছে বাৰু? এ মই আৰু এক ঘণ্টা পাছতে গৈ আছো ৰ'ব, আৰু মোক ফোন কৰি কৰি আমনি কৰি নিদিয়ে, কালি আপোনালোকৰ টোপনি ক্ষতি হ'ল। হুবলৈ শান্তি নিদিয়ে, কালি টোপনি ক্ষতি কৰি চকু পৰি আছে। এ পেহি মোক অকণমান হুবলৈ দে, মোক ডিষ্টাৰ্ব দি নাথাকিবি, ইমান চকু পৰি আছে। বেলেগ ফালটো একদম নিজেও নোহোৱা, লোককো শুবলৈ নিদিয়ে, টোপনিটো পুৰা নহলে কেনেকুৱা লাগে বাৰু? যিহে টোপনি ক্ষতি কৰি চকু পুৰি আছে, আৰু অকমান শুই দিলেহে ভাল লাগিব দেই। ভালনে? অ মোৰ শুনাম গীতা, এ মোৰ ভাল বেয়া মাজতে আৰু দেই, তোমালোকে টিউচনৰ পৰা আহিলা নেকি? হয়। বাপৰে বাপ, তোমালোকক বহুত দিনৰ মূৰত দেখিছো, কিন্তু ফণী ভাইটি অকমান আগতকে বগা হলা নেকি? ইহ তেওঁৰ কথা, একো বগা হোৱা নাই, তাৰ গীতা উলিয়াই হাঁহি আছে যে, সেইকাৰণে বগা দেখিছে। অ হয় দোন, দুৱাৰ পৰা বগা বগা দেখিছিলে, একেভাগে আছে, দাঁতকেইটা জপাই দিয়াচোন। অ এতিয়াহে চেহেটো ওলাই পৰিছে আমাৰ কোলা মুচোৱাটো। এ হ'ব, ইমান কোলা মুচোৱাও নহয়। বাকী পঢ়া শুনা কেনে চলিছে? একদম ফাৰ্ষ্ট ক্লাছ। সেই কথা বাদ দিয়কচোন, আপুনি যে ঘৰৰ পৰা নোলোৱা হ'ল, কেচটো কি? অ কি হ'ল, একো নোকোৱাকৈ গ'লগে যে? এই ল'ৰাকেইটা মোক ক'বলৈ লাজ লাগে অ'। আৰু লাজ কৰিবলৈ কি কৰিলেনো? কওঁনে কওঁনে? আৰু কেনেকুৱা কৰি আছে কওক আকৌ, ইমান কওঁ নকওঁ কৰি আছে যে, ইমান ডাঙৰ কথা নে? তোমালোকে কি বুজিবা, মোৰ কাৰণে বহুত ডাঙৰ কথা। আৰু কি চাচোন, যি আছে কি কথা নকয় গেলে? মানে মানে মোৰ বাবুটো মই পাপা হ'ব ওলাইছো। আপুনি সঁচাকৈ কৈছে নে আমাৰ লগত ধেমালি কৰিছে? সঁচা, ইমান দিনে আমাক কোৱা নাছিলে যে ছাৰপ্ৰাইজ, মই অতি সোনকালে হ'বলৈ গৈ আছো। মোৰ যে এইবোৰ কি কৈছে এতিয়াও বিশ্বাস হোৱা নাই। গৈছোন চাই সোনকালে, দুটকা দুট পানীকা পানী হৈ যাব। ভুলা দাও কিন্তু চাইলেণ্ট কিলাৰ দেই। যদি উত্তৰ দিব পাৰা দুইজনীকে এটা এটা গিফট দি থৈ যাম। নোৱাৰিলে দুইজনীকে বেগত ভৰাই লৈ যাম। এ ভণ্টি ভয় কৰিব নালাগে হা, নোৱাৰিলেও একো নকৰো। নোৱাৰিলে দুইজনীকে ডেইৰি মিল্ক এটা এটা খোৱাম হা, খালী হাতে নপঠিয়াওঁ। হাতটো পেলাই বাকলি খাই, হেতুনো কি ফল কোৱাচোন ভাই? ঔ টেঙা, ইমান গেধা তোমালোক একো নাজানা। নদী নলা শুকাই গল, গছৰ আগত পানী ৰল, ইয়াৰ উত্তৰ কি হব? ইনে দুইজনী উত্তৰ দিছ হবলে, চকলেট দি যোৱা।
ইমান দুনু দুনুকে দুজনে উত্তর দিল ইমান মরম লাগিছে তোমালোক অকমান কুচত লৈছো চকলেট খুৱাম চকলেট ও আপোনালোক ইমান ভাল দিয়ক দিয়ক চকলেট খাবি চকলেট খাবি আহা তো দুজনকে চকলেট খুৱাই দিও এ আপোনালোক আমাক চকলেট খুৱাম বুলি আমাৰ কাটে কি কৈছে কিডনেপ আছো জলদি বই ঘৰ মানু লাহিব হে এজনী আমাৰ সুনসুনা চিৰা নাই নে মাতটো তেনে কোৱাই লাগিছে পই লগত দুজনে খেলি হে আছিলে ও তথা মাতটো হলে সুনসুনা কোনা ধৈন্য দিছে লাগিছে হে তথা মই গৈছো ৰব দুজনে তো ইয়াতে বেডমিণ্টন খেলি আছিলে আৰু মাতটো কৰ পৰা আহিছিলে বাৰু হে সুনসুন সুনসুন এ কৰছ হে এ কৰ কোনে দুজনী একো ধৰিব পৰা নাই নহয় মই এফালে বিচাৰি যাও তোমালোকে এফালে যোৱাচোন ও তথা আহক আমি এফালে যাও বুলবুল আমাৰ হাতত জিনা খসাকে গুণা ধৈল্য কৰিলে কি বাৰু আকচোন বিচাংগে দাদা বাইদেউ খুড়া খুড়ী ককা আইতা ভণ্টি ভাইটি আপোনালোক কৰ আছে জল্দি আপোনাক হাকে হুপা ধৰি গিতে আমাক বেগত ধৰাই কবলৈ লৈ গৈছে অ কোন কৰ আছে জল্দি আপোনাক হাকে আমাক হুপা ধৰা লৈছে এগিতে আমাক ধৰি লৈ গৈছে জল্দি হাক আমি বেগত আছো বেগত আ তাৰি ভালকে কলে না মানো একচন ওই তে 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 কি আনি সাইবল মন মন থাকিবলৈ কলে না মানো নহয় বেহুচি দাবাই না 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 আ পেসা হি পেসা এতে টেনশন না আমন লৈ গৈ থাকিব পাৰিম হাই শুন শুন পৰি কৰছত হতি ঐ ঘৰ মানুহ বিচাৰি আহিছে বৈ পলা এ শুন শুন পৰি কৰছত হতি ঐ মোৰ মাতটো শুনিছনে শুন শুন পৰি শুন শুন এ শুন শুন এ পৰি কৰছত হতি এ শুন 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 কৰছত হতি পৰি মোৰ মাতটো শুনিছনে কৰছত মানু আরে আল্লাহ আল্লাহ চুবান আল্লাহ এটু রাখো কি হলি মানে তেতু ফালি ফুরিছে গরু হে আলে চাগে পাগালা এ ললিত কি হল রে কি বিচারি ফুরিছ এ থানস কা মুসা জনিকা পরমজে ককে দেখিলে নাকি বারু হে ফেলে না না দুই জনি মিলি কবা লুকা ভাকু খেলি আছে চাগে তো এবুড় বিচাই দেখিলে কত পাবি না না দুই জনি আখলকে ব্যাডমিন্টন খেলি আছে গপকে বসা বসা বরি কই নাকি হই থাকিলে কোট গুল বারু হেতি এ দুই জনি কুমবে ধুইনলে নাকি বারু ওই ললিত বাঁচাও বাঁচাও বলি কই দুই জনি নাকি হই থাকিলে নাকি ও এ আল্লাহ আল্লাহ চুবান আল্লাহ এটু দেখুন আজব দেখাত গজব কথা হই গল বই বই দুইটাই বিচারি যাও আরে কত খুসকারি গয়ে সমু সাইকেল তুত সাইকেল ওট কেরিয়াই নাই কেনকা উঠিম এ বাস্কেটত বয়া আকো বাস্কেটত বহি বলা ভালা গুতে টিকাটো বাস্কেটৰ ভিতৰত ভৰাই ল জলদি বলক এ চিন্তা নকৰিব ৰ সাইকেল পুৰা উৰাই দিম ওই ললিত প্ৰথমে কে কোন ফালে যাবি একদম সিধা বলকচোন সিধা উজনি রে রেল খনি চলে মোর বুকুতে নামনি রে ধুমুহা মোর মনতে বলিছে